আৰু আপোনালোকে আগৰখিনি দেখাবলৈ আমি গৈছিলোঁ চাটলা লেক আৰু আছিলোঁ হোটেল শিলচৰতে হেপী লজত আৰু ইয়াৰ পৰা যে ওলাই যাম গুৱাহাটীলৈকে আৰু যোৱাই হৈ কিনে আমি যাম যদি টাইম মিলে আমি ডাইৰেক্ট গুৱাহাটী যাম আৰু যদি টাইম নিমিলে আমি যোৱাইত ক'ৰবাত হোমষ্টেত থাকি দিম আৰু গোটেই পেকিং হৈ গ'ল আৰু এতিয়া ইয়াৰ পৰা ওলাই যাম অ'কে ইয়াৰ পৰা এতিয়া ওলাই দিওঁ আৰু টাইম হৈছে 12:04 লেটছ গ' আৰু আজিৰ ভিডিঅ'টো হ'ব চাগে শিলচৰটো যোৱাই কিয়নো আমি গৈ আছোঁ মানে গুৱাহাটী গৈ আছোঁ আৰু যদি টাইম নিমিলে আমি যোৱাই ৰখি দিম হোমষ্টেত চ' এইখানে ওলাই দিওঁ গম পাই থাকিব আগলৈকে ভিডিঅ'টো মজা লৈ থাকক আমি হোটেলৰ পৰা ওলালোঁ আৰু এইফালে আছে কপিল দা ডিব্ৰুগড়ৰ হয় ন ডিব্ৰুগড় মৰাণ মৰাণ আৰু আমি যোৱাকালি কপিল দাক লগ পাইছিলোঁ আৰু কপিল দাই আমাক আজি ভাত খাব কিনে দিনৰ সাজ খাব কিনে ইনভাইট কৰিলে থেংক ইউ চ' মাছ আৰু বহুত বস্তু বনাইছে কি কি বনাইছে দেখাই আছোঁ ফেলে আছে চিকেন বোলে পোলাও ফেলে নেমু টেঙা পেৰি দিয়া অ'কে খোৱা লোৱা হৈ গ'ল আৰু ইয়াৰ পৰা এতিয়া ওলাই দিওঁ আৰু ইয়াতে এটা কথা গম পালোঁ যে আপাৰ আছাম বা লোৱাৰ আছামৰ পৰা যদি কোনোবা শিলচৰত কিবা কামৰ কিনে যদি আহে আৰু ইয়াৰে মানুহে যদি সোধে যে ক'ৰ পৰা আহিছে যদি কয় যে আপাৰ আছাম বা লোৱাৰ আছামৰ পৰা আহিছোঁ তেতিয়া ইয়াৰে মানুহখিনিয়ে কয় কি অঁ অসমৰ পৰা আহিছা মানে মানে কি মানে এইটো শিলচৰখনতো অসমতে আছে ইয়াতে মানে বেলেগ ভাবিছে নেকি শিলচৰখন অসমৰ বাহিৰত আছে সেইকাৰণে বোলে কয় অসমৰ ৰাস্তা এইটো অসমত যোৱা ৰাস্তা এইটো আৰু অসমৰ পৰা কিয় আহিছা এইবিলাক সোধে বোলে কি মানে এইটো এইটো কণ্ট্ৰভাৰ্চি কৰিব পাৰে কোনোবাই যে কিছুমানে ওলাই দিব পাৰে কিন্তু সেইটো কথা নহয় ইয়াতে যোনটো সঁচা মই সেইটো কৈছোঁ ত' কণ্ট্ৰভাৰ্চি নোলালে ভাল এইটো কথা ত' ইফালে আহি পালোঁ আলতা সেতু ভিউ কি মজা লাগি আছে আৰু ইফালে হৈছে পুৰা পাহাৰ এই ইয়াত অলপ গা ধুই আছে কাপোৰ ধুই আছে একদম আৰু এইখিনি পুৰা মজা ৰাস্তাত বাইক চলাই আছিলোঁ আৰু আগত যিখিনি ৰাস্তা দেখা পাই আছোঁ মাই গড পুৰা ধূলাই ধূলাই একদম পুৰা একদম আৰু এইখিনি আহি পালোঁ কি বা আহি পালোঁ নাজানো আৰু ইয়াতে ৰেল আহি আছে ৰখি আছোঁ সেইকাৰণে আহি গ'ল চাওক মই গান গাই দিছোঁ ৰেল আহি গৈছে ৰাস্তা খালী ফুল যা চিম চিম ফুল যা খুলি গ'ল পুৰা একদম এতিয়া পাৰ্মিশ্যন দিব লাগিব তেতিয়াই খুলি যায় আৰু আপাৰ আছামৰ ভিডিঅ'বিলাক যেনেকৈ ভালকৈ ইডিট চিডিট কৰি মজাকৈ একদম দিছিলোঁ ইয়াতে এইকেইটা ভিডিঅ' ভালকৈ দিব পৰা নাই আপোনালোকক সেইকাৰণে বেয়া নাপাব কিয়নো ইফালে একদম ৰাস্তা বেয়া বহুত বেছি কষ্ট হৈছে ক'বলৈ আমাৰ অফৰডিং একদম চ' ৰাতি যাই হোটেল পাই কিনে ভিডিঅ' এডিট কৰোঁ মানে বহুত কষ্ট কৰি কিনে ভিডিঅ'খিনি আপলোড কৰি আছোঁ মৰমখিনি দি দিয়া কেনেকৈ ভাল লাগিব আৰু ইফালে বহুত বেছি অফৰডিং ৰাস্তা চব একদম হোটেল যাই পাওঁ মানে এনেকুৱা লাগে বেগবিলাক নুখোলোঁ আৰু ডাইৰেক্ট বিচনাত পৰি দিওঁ কিন্তু এইবিলাক কিন্তু ভিডিঅ' এডিট কৰোঁ সকলোৱে ভিডিঅ' এডিট কৰি কিনে মজাকৈ দি আছোঁ চ' সেইকাৰণে বেয়া নাপাব আৰু ভিডিঅ'খিনি আপোনালোকে চালেই আগৰখিনি মৰম দিলে থেংক ইউ অঁ এইফালে মজা লাগি আছে চব আৰু এইখিনি গা ধুই কি মজা লাগিব একদম কিন্তু বহুত মাছ আছে চাগে পুৰা এনেকুৱা এনেকুৱা পানীবিলাক হৈ আছে আৰু অফৰডিং কৰিব কিনে আহি পালোঁ কাছাল পুৰা একদম অফৰডিং ৰাস্তা কি কি বিচাৰি গৈছে একদম মনত কি হৈ কিনে কি কৰে মানে ছিগনেল চিগনেল নাই নেকি আৰু ছিজন ট্ৰিপ যিখিনি ৰাস্তা পাইছে অফৰডিং ৰাস্তা এনেকুৱা লাগিছে ৰাস্তাত গাঁত নাই গাঁতৰ ওপৰতহে ৰাস্তা আছে মানে গাঁতৰ ওপৰত অলপ অলপ ৰাস্তা আছে সেনেকুৱাই লাগিছে একদম যিটো ৰাস্তা পাইছিলোঁ ভগৱান এইফালে মেঘখিনি কি মজা হৈ আছে চব চালিয়া চালিয়া মেঘ ৰিপুণ্ডা ইজ চালিয়া আই এম ইজ চালিয়া আছাম ইজ চালিয়া আৰু ইয়াতে ৰখিছিলোঁ বাইকত পাম নাছিল বিকাশ দাৰ আৰু ৰিপুণ্ডাৰ পাম নাছিল আৰু এতিয়া চাৰ্জত দি থৈ দিছোঁ এয়া তাৰ পৰা একদম চাৰ্জ হৈ আছে গোপ্ৰ আৰু ইয়াৰ পৰা এতিয়া ওলাই যায় আগত যাই কিনে বাইক ধোৱা এটা জেগাত ৰখিম কাৰণ বাইককেইখন পূৰা লেতেৰা হৈ আছে চ' আগত গৈ কিনে বাইক ধোৱা ৱাশ্বিং চেণ্টাৰত ৰখিম ক'ৰবাত ৰখি কিনে ডাইৰেক্ট ওলাই যাওঁ আৰু এতিয়া ভিডিঅ' নকৰোঁ ডাইৰেক্ট গৈ কিনে আগত লগ পাই আছোঁ ইয়াৰে পূৰা গাড়ী ধুই ল'লোঁ আৰু এতিয়া চব কি মজা লাগি আছে গাড়ীখন
ulai jam oke ekdom time is 3:18 mari aku aja ulai dulu let's go. Oh itu asal lagi moza lagi ese ekdom better to arrive late than never. Aru ikini sab ki moza lagi ese oh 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 pahar bahut moza lagi ese bahut. Aru ikini pura Kaziranga nisina rasta tu ekdom same pura Kaziranga nisina. Oh my god, oh my god, bahut din pisot. Bahut din pisot. Apa rasa mulai teh gua bisa ditiahe dah habisu sapat. Ki moza lagi sih, oh next level. Aru ifal eh palu di ghar khal toll plaza. Aru agora ino palu ekdom pura sapat isar ifal ekdom ki moza ke puta ase salia. Aru season 3 short hai moza rasta itiahe besu nogau dia ode besu lagi ini dia zamin dia tu back way tu gua tiri ne moza rasta itiahe besu. Ki view, wow. Oh my god, look at this view, man. Oh, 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 oh. Ini dunia lagi sih. Aro mi rasa di dia enak ya, guri-guri gini, ikhwale ya, hiya sih, jahe rasa tuh. Aro halka komplit koril 5001 kilometer. Ya, second servicing, dan hoya sih, problem naik gitu. Jadi ya, iman moza-moza rasa ya, hilu, abnu lak dekwa lu. Aro ikhwale kibar rasa, hikwan, অকল ট্রাকে ট্রাক চলে আর ধুলা কয়লার পেট্রোলর সব খালি ভর্তি সব ট্রাক একদম তো এখানে পাইপ ফুটি কিনে থাক না পুরো একদম পানি উড়িয়েছে পুরো রাস্তাটা ইমানে ব্যাপ হয়ে গেছে তার দিলে বাগুড়ি হয়নি জাল দেখে একদম ও ও দেখো দেখা পাবো না এবার আর এফালে ট্রাকর জাম সব এফালেও রাস্তা বন্ধ একদম. Iya selalu zaman kiri saya Samiran. Kiri gini entry dua. Kita nomor na A01 EL. Mobile number 700 29. Okay, ada kita parci parci kat sini parci. Okay, yang pernah itu ulai dia kita akan kagus di leh mana ikon mulai agak dah kawal lagi bapak. Dim. Ikan nolak ni kita dah. Saman pan, soca ni dua barin cero ki girat se bhaga me. Ek gheri sans, dekha sa bula bhai jadu sa hai kuch sawa me. Chanjat se dooru, padosi ki piti ni suni aaj. Jo karo jo karna ni darna kuch abhi bhi soche ka soche ki dunia. Kya time hai se 4:21 aur ifale pura golden hour ki moza lagi hai se pura ekdam dikhaya suru. Wait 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 wait. Ei ifale sa ki moza lagi hai na. আৰু গুৱাহাটী আছে ইয়াৰ পৰা 280 কিলোমিটাৰ আমি মেঘালয়ত এণ্ট্ৰি কৰি দিলোঁ আৰু ইয়াতে থাকিব নোৱাৰিম চাগে কিয়নো কৰোণা টেষ্ট পেপাৰ যি কৰোণা টেষ্ট কৰিব লাগে ইয়াতে থাকিব কিনে আৰু আমাৰ লগত আমি কৰোণা টেষ্ট কৰা নাই আৰু এইফালে ভিউ চাওক আৰু টাইম হৈ আছে 4:58 আৰু আহি পাইছে এটা টানেল আৰু টাইম হৈছে এটা 5:30 পুৰা একদম টোপনি লাগি আছে আৰু যি ৰাস্তা একদম ঠাণ্ডা লাগি আছে আৰু ইয়াতে এটা ৰখো ৰখি কিনে খাই লৈ কিনে ইয়াৰ পৰা ওলাই যাম চাহ খাব লাগিব পুৰা টোপনি লাগি আছে আৰু ইয়াতে বনাই আছে পুৰি আমাৰ কিনে গৰম গৰম পুৰি আৰু এইফালে আছে জুই চাওক আৰু এইফালে চবে খাই আছে ভিতৰত আৰু আজি আমি ক'ত থাকিম এতিয়ালৈকে ডিচিশ্যন ল'বই পৰা নাই আমি কিয়নো আহি পালোঁ যিহেতু ইয়াৰ পৰা যোৱাই 60 কিলোমিটাৰ আছে তো ভাবি আছোঁ ডাইৰেক্ট গুৱাহাটী মাৰিম নে ক'ৰবাত থাকি দিম ভাবি আছোঁ তো এতিয়া গৈ আছোঁ ভাগৰ লগে চাই দিয়ক ভিডিঅ'টো
অলপ বৰ বৰ মানে গোটেই ৰাতিপুৱাৰ পৰা একদম মানে এতিয়া ৰাতি হৈ গ'ল, সন্ধিয়া হৈ গ'ল, খাই দিব পাৰোঁ। আৰু টাইম হৈছে 6:57, আৰু ইয়াতে তেল ভৰাই ল'লোঁ 500 টকা পূৰা, ফুল টেংকি হৈ গ'ল। আৰু এতিয়া গৈ আছোঁ গুৱাহাটীলৈকে। আৰু আজি আমি ডিচিশ্যন লৈ ল'লোঁ আমি যাম গুৱাহাটী, মানে কালি মোৰ অলপ কাম আছে, চ' আমি গুৱাহাটী গৈ আছোঁ। ত' আপোনালোকে এইটো ভিডিঅ' যেতিয়া চাই কেতিয়া চাইছে গম পাব, কিন্তু মোৰ কাম আছে 29 তাৰিখে, চ' সেইকাৰণে গুৱাহাটী গৈ আছোঁ। এইটো ভিডিঅ' আপোনালোকে চাই আছে চাগে 5-6 তাৰিখ মানে। আৰু আহি পালোঁ এখন টোল গেট, হয়তো এইখন জোৱাই টোল গেটে হৈ চাগে, অ'কে জোৱাই টোল গেটে হৈ চাগে এইখন। আৰু এতিয়া আহি পালোঁ, কি আহি পালোঁ গম নাপাওঁ, আৰু খাই আছোঁ চাহ, 2 নম্বৰ নে 3 নম্বৰ ব্ৰেক, আৰু চবেই এইফালে চাহ খাই আছে। চাহ এইফালে চবে চাহ, এইফালে চাহ, এইফালে সমীৰণ আছে, ইয়াতে আছে চাহ, আৰু চাহ খাই কিনে ওলাই যাম গুৱাহাটী। আৰু বিকাশ দাহঁতে আছে, জোৱাইতে আছে, ৰখি জোৱাইতে সিহঁতে হোটেলত হোমষ্টেত আছে। আৰু বিজেকে আৰু মোৰ কিবা অলপ কাম আছে অহাকালি, আৰু আপোনালোকে ইটো ভিডিঅ' কেতিয়া চাইছে গম নাপাওঁ। আৰু বিজেকে অৱস্থা চাওক, পুৰা অৱস্থা, ট্ৰাক এখনে অকস্মাত কি হ'ল, মানে অলপমান ৰাস্তা বেয়া আছিল, চ' মানে মই কি অলপমান চাৰি চাৰি আহি আছিলোঁ, ট্ৰাকখন ইমান জোৰত আহিল গোটেই পানী মাৰি দিলে মোৰ, মানে ভাগ্য ভাল হেলমেট চেলমেটৰ গ্লাছ মাৰা আছিল, নহ'লে একো দেখা নাপালোঁ, মাজত ৰখি চাফা কৰিলোঁ, তেতিয়া আহি পালোঁ আজি ধুইছিল, মাত্ৰ ধুইছিলোঁ, মাত্ৰ পুৰা বৰবাদ অৱস্থা নাই। তো এইখিনি আছিল ছিজন 3 ভিডিঅ', আৰু এইটো লাষ্ট এপিছড চাই আছে আপোনালোকে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'ত নতুন ঠাইত। টিল দেন টাটা, বাই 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 বাই। আরে এইখান পুলিশের গাড়ি যাই আছে, পুরা সাইকেলে গেছে আমার।